জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম গুৰু কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত সেৱা জনাই আপোনাসবৰ চৰণতো দাসে সেৱা নিবেদিছোঁ। ঈশ্বৰৰ ইচ্ছাক কোনে বুজি পাব? ঈশ্বৰ সাধনা কৰিবলৈ কায়িক গুৰুৰ প্ৰয়োজন হয়, আৰু তাকে নহ'লে ভকতি মুকুতি কেতিয়াও নিখিজে। গতিকে ধ্ৰুৱইনো বনলৈ গৈ কাক গুৰু মানিলে, আৰু সেই গুৰুৱে ঈশ্বৰক দৰ্শন পাবৰ বাবে কি মূল মন্ত্ৰ দিলে? এই সকলোখিনি জানিবৰ বাবে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মাতৃ সুনীতি আছিল ঈশ্বৰৰ পৰম ভক্তা, সত্য শুদ্ধ মহাজ্ঞানপ্ৰাপ্ত অনুপমা নাৰী। সেয়ে পুত্ৰক বিমাতৃৰ বিৰুদ্ধে উচতনি নিদি মাথো কৈছে, বিমাতৃয়ে ঠিকেই কৈছে, মই ঈশ্বৰক ভক্তি নকৰাৰ বাবে এনে হৈছে। গতিকে তুমি সৰু মাতৃৰ বাক্যত খেদ নাৰাখি আশীৰ্বাদৰূপে হিৰে ধৰি বনলৈ যোৱা আৰু হৰিক আৰাধনা কৰা, তেতিয়া হৰিৰ কৃপা মিলিব। মাতৃৰ স্নেহপূৰ্বক উপদেশবাণী শুনি ধ্ৰুৱৰ মনত শান্তি আহিল। বিমাতাৰ বাক্যক ধ্ৰুৱই মহাহিতকৰ উপদেশ বুলি গ্ৰহণ কৰিলে। মন চিত্ত শুদ্ধ কৰি ৰাজভূষণ ত্যাগ কৰি ধ্ৰুৱই শুভ্ৰ বস্ত্ৰ পৰিধান কৰিলে। মাতৃৰ চৰণত ধৰি সাষ্টাংগে প্ৰণাম জনাই আশীৰ্বাদ ল'লে। হৰিক স্মৰণ কৰি হৃদয়ত হৰিক ধাৰণ কৰি নিজ গৃহৰ পৰা ওলাই বনলৈ বুলি প্ৰস্থান কৰিলে। গৈ গৈ মহামানী ধ্ৰুৱে দূৰঘূৰ অৰণ্যৰ মাজত প্ৰৱেশ কৰিলে। যিমানে অৰণ্যৰ গভীৰতাত সোমাই পৰে সিমানেই বাঘ সিংহ আৰু অন্যান্য সিংহস্ত্ৰ বন্যজন্তুৰ সন্মুখীন হ'ল। হৃদয়ত হৰিৰ চৰণ চিন্তি মনে প্ৰাণে হৰিনাম স্মৰণ কৰি থকা ধ্ৰুৱই অলপো ভয় নকৰিলে। বন্য প্ৰাণীবোৰেও পঞ্চবয়সীয়া ধ্ৰুৱৰ একো অন্যায় নকৰিলে। হৰিভকতৰ ভয় আছে কোন? ধ্ৰুৱৰ মনত এটাই মাত্ৰ অভিলাষ, প্ৰাণধন কৃষ্ণক সোনকালে দৰ্শন পাব লাগে। সেয়ে দৃঢ়চিত্তে অকলে বনৰ মাজত প্ৰৱেশ কৰিলে। বনৰ মাজতে ধ্ৰুৱই হাতে দিব্য বিনা মুখে নাৰায়ণ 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 নাম উচ্চাৰণ কৰি মহানন্দময় হৈ থকা মহামহন্ত নাৰদ মুনিক দেখা পালে। দেখা মাত্ৰে ধ্ৰুৱই কৰজোৰ কৰি শিৰ দুৱাই ভক্তিপ্ৰেমেৰে নাৰদৰ চৰণত ধৰি প্ৰণাম জনালে। মহন্ত নাৰদে ধ্ৰুৱক সেই ঠাইলৈ কিয় আহিছে সুধিলে। পঞ্চবয়সীয়া শিশু ধ্ৰুৱই তেতিয়া কৰজোৰ কৰি উত্তৰ দিলে, হে মহামুনি, মই কিয় এই ঘোৰ অৰণ্যৰ মাজলৈ আহিব লগা হ'ল? মোৰ অভিপ্ৰায় কি তোমাৰ আগত সকলো অৱগত কৰিম, শুনা। এইবুলি কৈ ধ্ৰুৱে ক'বলৈ ধৰিলে, পিতৃৰাজৰ সিংহাসনত ভাতৃ উত্তম বহি থকা দেখি ময়ো পিতাৰ কোলাত বহিবলৈ মন মেলিছিলোঁ। কিন্তু কনিষ্ঠা মাতৃয়ে মোক নানান গালি পাৰিলে, কঠোৰ বাক্যৰে নিন্দাবাদ কৰিলে, অভাগীৰ পুত্ৰ বুলি মোক নিন্দা কৰিলে, বাওনা হৈ চন্দ্ৰলৈ হাত মেলিছা বুলি কঠোৰ বাক্য কৰিলে, বনলৈ গৈ মোক হৰিভজনা কৰিবলৈকো আজ্ঞা দিছে, তেতিয়া বোলে মই পাছৰ জন্মত তেওঁৰ গৰ্ভত পুত্ৰৰূপে জন্ম লভিম আৰু তেতিয়া পিতৃৰ কোলাত সিংহাসনত বহিবলৈ পাম। বিমাতা মাতৃৰ বাক্য ৰক্ষা কৰি মই বনলৈ হৰি আৰাধনা কৰিবলৈ আহিছোঁ, এতিয়া কি কৰিব লাগে দয়া কৰি আমাক ক'ব লাগে। মহন্ত নাৰদে তেতিয়া ক'লে, হে অবোধ বালক, শুনা, এই বয়সত তুমি কি কাৰণে ইমান দুৰ্ঘোৰ কঠিন পথ বাছি ল'লা? হাজাৰ হাজাৰ বছৰ ধৰি মহামহা যোগী ঋষি মুনিসকলে যিজনা ঈশ্বৰক তপস্যা কৰিও নাপায় সেইজনা মাধৱক তুমি কেনেদৰে লভিবা? ঈশ্বৰ পুৰুষৰ ইচ্ছাতে জগতত জীৱই সুখ দুখ সকলো ভোগ কৰিবলগীয়া হয়। তাকে জানি শিশু, তুমি নিজ গৃহলৈ উলটি যোৱা, মাতৃৰ কাষলৈ গ'লেই তুমি শান্তি লাভ কৰিব পাৰিবা। পিছত যেতিয়া বয়স হ'ব, জ্ঞানী হ'বা, তেতিয়া তুমি হৰি আৰাধনা কৰিবলৈ বনলৈ আহিবা, এতিয়া গুচি যোৱা। নাৰদৰ বাক্য শুনি শিশু ধ্ৰুৱৰ মন হৃদয় বেথাৰে ভৰি পৰিল। হাতযোৰ কৰি কাতৰ স্বৰে পুনৰ নাৰদৰ চৰণত ধৰি কান্দি কান্দি ভক্তি কৰি নিবেদন কৰিলে, হে মোৰ প্ৰাণগুৰু, মোক কৃপা কৰা, দয়া কৰি মোক সমিধান দিয়া, কেনেকৈ মই শ্ৰীমধুসূদনক লভিব পাৰিম? মোৰ চিত্ত মন এতিয়া কেৱল হৰি আৰাধনাতে ৰত হৈ পৰিছে, হে গুৰু, তুমি মোৰ প্ৰাণধন, তুমি যেন দয়া কৰি মোক উপদেশ দিয়া। তোমাৰ বাহিৰে মোৰ উপদেশদাতা আন কোনো নাই, ভগৱন্ত কৃষ্ণক দৰ্শন পোৱাটো এতিয়া মোৰ বাবে অতি প্ৰয়োজন হৈ পৰিছে, ঈশ্বৰৰ চৰণ পাবলৈ মই আকুলিত হৈ পৰিছোঁ। কেনেকৈ মই নাৰায়ণক পাব পাৰোঁ তাৰ উপায় দয়া কৰি ব্যক্ত কৰক গুৰুবৰ। হে গুৰু, তুমি বিনে এতিয়া মোৰ জ্ঞানদাতা উপদেশদাতা দ্বিতীয় নাই, তোমাৰ চৰণত কাটৰ মিনতি কৰিছোঁ, তুমি মোক উচিত উপায় দান কৰা। এনেকৈ ধ্ৰুৱই নাৰদৰ চৰণত ধৰি ভক্তি কৰি কান্দিলে।
ধ্ৰুৱৰ কাতৰ ভক্তিত ঋষিবৰ নাৰদ সন্তুষ্ট হ'ল আৰু ধ্ৰুৱক কৃপাদান কৰিলে। মহামহন্ত নাৰদে হাস্যবদনে ধ্ৰুৱক ক'লে, তোমাক মই ওম নমো ভগৱতে বাসুদেৱাই এই মন্ত্ৰ দান কৰিলোঁ। তুমি সৰ্বক্ষণে সুদৃঢ় বিশ্বাসে একান্ত মনে এই মন্ত্ৰ জপ কৰিবা, তেতিয়াই তোমাৰ হৰি প্ৰাপ্তি হ'ব। ইয়াৰ বাহিৰে দ্বিতীয় উপায় নাই। উপদেশবাণী দি নাৰদ সেই ঠাইৰ পৰা অন্তৰ্ধান হ'ল। জগতৰ মংগলাকাংক্ষী কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে সুমিষ্ট বাক্যৰে ব্যক্ত কৰিলে, ঈশ্বৰক পাবলৈ এজন গুৰু অতিব প্ৰয়োজন। সকলো কৰ্মতে গুৰু লাগে। গুৰুৱে অজ্ঞান অবিদ্যা নাশ কৰি প্ৰকৃত পথৰ সন্ধান দিয়ে। গুৰুবিহীন হ'লে জ্ঞান ভক্তি একো লাভ কৰিব নোৱাৰি। আনহাতে ভগৱন্ত ভকতৰ বৈশ্য। একান্ত মনে ভক্তি কৰিলে ভগৱন্তই ভক্তক দৰ্শন দিয়ে, মনোবাঞ্ছা পূৰ্ণ কৰে। গতিকে একান্ত বিশ্বাসে অনন্য শৰণে কৃষ্ণৰ চৰণত ভক্তি কৰিব লাগে। জয় কৃষ্ণগুৰু।